কেৱল হালালি হালালি আৰু হালালি এইজনীয়েতো দৌৰি দৌৰি আহিছে কেৱল হালালি আকাশ ক এয়া আমাৰ বটানিকেল গাৰ্ডেন অৰ্কিড পাৰ্ক চবে আহিছে লগ ভাগে চাবলৈ আজি বহুত ভাল লাগিলে ইয়াত যথেষ্ট ভিৰ পৰিলক্ষিত হৈছে বৰ সুন্দৰ পৰিৱেশ প্ৰাকৃতিক মানে একদম এনেকুৱা এটা ধুনীয়া নিৰিবিলি পৰিৱেশ হয়তো জীৱনত আজি প্ৰথম আহি পাইছোঁ এইজনীয়েতো দৌৰি দৌৰি আহিছে কেৱল হালালি কেৱল হালালি হালালি আৰু হালালি আমাৰ ধেমাজি জিলাৰ চিলাপথাৰৰ নিচেই কাষতে হালালি ৰিজৰ্ট এয়া হালালি মেইন গেটটো এইটো প্ৰৱেশদ্বাৰ চাওক কিমান মানুহে আহে ইয়ালৈ ল'ৰা ছোৱালী ডেকা গাভৰু মাক বাপেক ল'ৰা ছোৱালীক খেলাবলৈ লৈ আনে চাওক কিমান মানুহে আহে যলৈকে চাই এইটো হৈছে মেইন ৰাস্তাটোতে ইমান গাড়ী এইটো তেওঁলোকৰ পাৰ্কিঙত ইয়াতকৈ বহুত বেছি গাড়ী আছে চাওক গাড়ী ঘূৰাবলৈ ৰাখিবলৈ গাড়ী পাৰ্কিং কৰিবলৈ জেগা নাইকিয়া হৈ গৈছে ইয়াতে চাওক মানুহে গাড়ী ভাড়া কৰি আনিছে ৰিজাৰ্ভ কৰি আহিছে টমটম লৈ আহিছে অটোত আহিছে পাৰ্চনেল গাড়ীটোতো হিচাপেই নাই চাওক ডেকা গাভৰু ল'ৰা ছোৱালী স্কুটি তিনিজনকৈ উঠি আহিছে চাওক চাওক ডেকা গাভৰু ল'ৰা ছোৱালী কেৱল হালালি কেৱল হালালি হালালি আৰু হালালি হালালি কিবা অৰ্থ আছে নেকি বাৰু হালালি শব্দটোৰ অৰ্থটো জানিলে আপুনি কমেণ্ট বক্সত লিখি জনাবচোন মই কিন্তু তেনেকুৱা বিশেষ নাজানো হালালি শব্দৰ নিশ্চয় কিবা অৰ্থ আছে লাভ ইউ গাইজ থেংক ইউ মই হালালি ৰিজৰ্ট চাবলৈ আহিছিলোঁ আজি আপোনালোকেও আহিব ইয়াতে বহুত ফেচিলিটি আছে বহুত সুবিধা কৰি দিছে সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে এটা ধুনীয়া ৰিজৰ্ট আমি আজি প্ৰথমবাৰ আহিছোঁ ভাল লাগিলে কেৱল হালালি হালালি আৰু হালালি হালালি কিবা অৰ্থ আছে নেকি বাৰু হালালি শব্দটোৰ অৰ্থটো জানিলে আপুনি কমেণ্ট বক্সত লিখি জনাবচোন হালালি ৰিজৰ্ট চাবলৈ আহিছিলোঁ আজি আপোনালোকেও আহিব ইয়াতে বহুত ফেচিলিটি আছে বহুত সুবিধা কৰি দিছে সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে ধুনীয়া ৰিজৰ্ট আমি এতিয়া হালালিৰ পৰা ঘূৰিছোঁ আৰু ওলাইছোঁ চাওকচোন কিমান মানুহে আহে ইয়াত মই ভবাই নাছিলোঁ আমাৰ ধেমাজি জিলাৰ চিলাপথাৰৰ নিচেই কাষতে হালালি ৰিজৰ্ট ডেকা গাভৰু ল'ৰা ছোৱালী স্কুটি তিনিজনকৈ উঠি আহিছে চাওক লাভ ইউ গাইজ থেংক ইউ পৰাখিনি দেখুৱালোঁ আৰু অলপ ভালকৈ দেখুৱাম বুলি ভাবিছিলোঁ বতৰটো অকণমান বেয়া হ'ল সেইকাৰণে ভিডিঅ'বোৰ বৰ বেছি ভাল হোৱা নাই আজি বৰষুণ আহিব পাৰে আমি ওলাইছোঁ আৰু